Hello everyone, welcome back to Satya'sKitchen. অসমীয়া পাকঘৰলে সকলোকে আদৰণি জনাইছো। আজি লৈ আহিছো বইল আন্ডা ভুৰ্জি বা বইল আন্ডা মাসালাৰ ৰেচিপি এটা। Hello everyone, কি খবৰ সকলোৰে? আশা কৰিছো ভালে আছে বুলি। আজি বইল ডিমৰ ৰেচিপি এটা লৈ আহিছো। বইল ডিমৰ ৰেচিপি বুলি ক'লে তেনেকুৱা এটা কোনো ধৰণৰ ৰেচিপি নাথাকে বুলিবলৈ ক'ব পাৰি, সবে জানি। কিন্তু তাৰ যিবোৰ মছলা যেনেকৈ বনাইছে তাৰ ওপৰত ডিপেন্ড কৰিও প্ৰতিখন ৰেচিপি একচুয়ালি অকণমান টেষ্টটো বেলেগ হৈ যায়। ময়ো অকণমান এক্সপেৰিমেন্ট কৰিছিলোঁ যে কেতিয়াবা মন যায় কৰিবৰ কাৰণে আমি সকলোৱে কৰোঁ চাগে কিবা নহয় কিবা এটা এইটো আজি এবাৰ এইটো দি চাওঁচোন কেনেকুৱা লাগে, এনেকৈ বনাই চাওঁচোন কেনেকুৱা লাগে। তেনেকৈ এক্সপেৰিমেন্ট কৰোঁতে কেতিয়াবা ইউৰেকা হৈ যায়। ভাল হৈছিলে ৰেচিপিটো আৰু সেইটো কাৰণে ভাবিলোঁ আপোনালোকৰ লগত কিয় না শ্বেয়াৰ কৰোঁ। আশা কৰিছোঁ ভাল পাব বুলি ৰেচিপিটো। ভাল নাপালেও এটলিষ্ট চাব। কেতিয়াবা কি হয় আমি কিছুমান ৰেচিপি জানো কিন্তু আমি যদি অকণমান বেলেগে বনোৱা এটা চাওঁ, আইডিয়া এটা পাই যাওঁ, তেতিয়া আকৌ আমি এটা নতুন ধৰণৰ কিবা এটা এইটো বস্তু ইয়াত এনেকৈ এড কৰিলে ভাল লাগিব নেকি, ময়ো এড কৰি চাওঁ নেকি, তেনেকুৱা ধৰণৰ এটা মগজত মানে ঠিক ষ্টাক কৰে। চ' সেইটো কাৰণেও চাব পাৰে আপোনালোকে ৰেচিপিটো। বহুতে ভাল হৈছিলে একচুৱেলি, মই সেইটো কাৰণে কৈছোঁ। তেতিয়াহ'লে বেছি দেৰি নকৰি আহক আৰম্ভ কৰোঁ। সৰু পিঁয়াজ 3টা লৈছিলোঁ আৰু মই এইদৰে কাটি লৈছোঁ। 1 ইঞ্চ মানৰ হ'ব আদা এটুকুৰা লৈছোঁ। নহৰু লৈছোঁ 4-5টা মান। ধনিয়া লৈছোঁ অলপমান ঠাৰিৰে সৈতে। আৰু লৈছোঁ 2টা কেঁচা জলকীয়া। বইল কণী 6টা লৈছোঁ। ইয়াৰে এটা বাকলি গুচাওঁতে এনেকৈ এৰ খাই গ'ল, একো নাই। এই কণীকেইটা মই দুফালকৈ কাটি লৈছোঁ। বাকী সামগ্ৰী বেছি নাই, পিছে বনাই থাকোঁতে দেখুৱাই যাম। এতিয়া এখন কেৰাহীত মই 3 টেবুল চামুচমান মিঠাতেল গৰম কৰিছোঁ। আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে ৰিফাইণ্ড অইলো ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই ইয়াত দিছোঁ 1/2 টিস্পুনমান নিমখ, বেছি দিব নালাগে ইয়াত। এতিয়া 1/2 টিস্পুন মানেই মই হালধিও দিছোঁ আৰু দিছোঁ এচিকুটমান ৰঙা জলকীয়া। এতিয়া ফালি লোৱা কণীকেইটা কুহুম ছাইডটো তললৈ কৰি পানি ফ্ৰাই কৰি ল'ম। কুহুম ছাইডটো ফাৰ্ষ্টতে সদায় তললৈ কৰি পানিয়ে দিব, নহ'লে মানে ইয়াৰ কণী আৰু বগা অংশ যিকেইটা কুহুম আৰু বগা অংশটো বেলেগ ছেপাৰেট হৈ যায়গৈ। এনেকৈ যদি দিয়ে তেতিয়াহ'লে প্ৰথমতেই এটা চিল বনাই লয় আৰু একেলগে ষ্টিক হৈ থাকে। অলপ দেৰি ফ্ৰাই কৰি লোৱাৰ পাছত এতিয়া ইটো ছাইড লুটিয়াই দিম। অলপ সাৱধানে কৰিব লাগিব, নহ'লে কুহুমকেইটা ছেপাৰেট হৈ যোৱাৰ চান্স থাকে। 2টা ছাইড ধুনীয়াকৈ ফ্ৰাই হোৱাৰ পাছত উলিয়াই ৰাখিছোঁ। এইখিনি তেলতে মই 2টা সৰুকৈ কুটি লোৱা আলু ফ্ৰাই কৰি ল'ম ৰঙা হোৱালৈকে। আপোনালোকে যদি ভাল পায় তেতিয়াহ'লে দিব, যদি বেয়া পায় তেতিয়া নিদিলেও হয়। যিহেতু এইখিনি তেলতে বহুত বস্তু ফ্ৰাই কৰি লোৱা হ'ল, গতিকে তেলৰ গোন্ধটো অকণমান ধুনীয়া কৰিবৰ কাৰণে মই 1 টিস্পুনমান জিৰা গুটি দি দিছোঁ। জিৰাখিনি অকণমান ফুটাৰ পাছতেই মই ইয়াত কাটি থোৱা পিঁয়াজখিনিও এড কৰিছোঁ। এতিয়া পিঁয়াজখিনি অকণমান ৰঙা হোৱালৈকে ভাজি ল'ম। পিঁয়াজখিনি মিক্সিত পিচিও দিব পাৰি পাছে, কিন্তু গুড়া কৰি দিলেও এটা বেলেগ টেষ্ট পাব আৰু এনেকৈ গোটাকৈ দিলেও এটা বেলেগ টেষ্ট পাব। ইয়াৰ লগে লগে মই কাটি থোৱা কেঁচা জলকীয়া কেইপিচো দি দিছোঁ। পিঁয়াজৰ লগত যদি কেঁচা জলকীয়াখিনি একেলগে কাটি ভাজে তেতিয়া ইয়াৰ পৰা এটা বৰ ধুনীয়া গোন্ধ ওলায়। আপোনালোকে ট্ৰাই কৰি চাবচোন এবাৰ। পিঁয়াজখিনি ভালদৰে ভাজি লোৱাৰ পাছত এতিয়া আদা নহৰুখিনি দিছোঁ, যিখিনি মই কুটি থৈছিলোঁ। আৰু আজি মই এনেকৈ গোটাকৈ কুটি পানি দিয়াৰ এটা কাৰণ আছে, আপোনালোকে লাহেকৈ গম পাব। আদা নহৰুখিনিও ভাজি ল'ম অলপ সময়ৰ কাৰণে। অলপ সময় ভাজি লোৱাৰ পিছত এই মছলাখিনি অকণমান পানী দি সিজাব লাগিব আৰু পাৰিলে আপোনালোকে ঢাকনখন বন্ধ কৰিও সিজাব পাৰে যাতে সকলোখিনি কোমলি যায়। মছলাখিনি সিজি থাকোঁতে ধনিয়াৰ পাত অকণমানো দি দিছোঁ। অকণমান মই ৰাখি থৈছোঁ গাৰ্নিচিঙত দিবৰ কাৰণে। এইখিনি সময়তে আমি বাকী মছলাবোৰ এড কৰিম, যেনে ধৰক হালধি, কাশ্মীৰী ৰেড চিলি পাউডাৰ, নিমখ আৰু অকণমান গৰম মছলা। এতিয়া সব
ভালদৰে মিক্স কৰি পানী সিজিবলৈ দিম পাৰিলে ঢাকনখন লগাই দিব যদি অকণমান পানীও দৰকাৰ হয় অকণমান পানীও দি ল'ব পাৰে মই অকণমান পানীও এড কৰিছোঁ যাতে মছলাখিনি ভালদৰে সিজি যায় কোমলি যায় এতিয়া হয়তো আপোনালোকে ভাবিব পাৰে আমি দেখোন পিঁয়াজখিনি গুড়া কৰিও দিব পাৰিলোঁ হয় কিন্তু আপুনি এই ধৰণে দিলে যিটো টেষ্ট পাব গুড়া কৰি দিয়াৰ টেষ্টটো অলপ বেলেগ হ'ব আৰু এই ধৰণে বনোৱাৰ টেষ্টটো এটা বেলেগ পাব এতিয়া এনেকুৱা ধৰণৰ এখন স্মেচাৰ বা হেটাৰৰ পিছ চাইডটো ব্যৱহাৰ কৰিব পাৰে ভালদৰে ফেনেকি ল'ম এতিয়া আমি ইয়াৰ একদম নিচৰকৈ ৰস নিকালনা হে ইয়াৰ ধুনীয়াকৈ যাতে ইয়াৰ টেষ্টটো ধুনীয়াকৈ ওলাই যায় মিক্স হৈ যায় ধুনীয়াকৈ সকলোখিনি ভালদৰে যিমান ভালদৰে পাৰে ফেনেকি ল'ব যিমানখিনি সম্ভৱ হয় ফেনেকি ল'ব এইটো নহয় যে গোটা হৈ নাথাকিব লাগিব তেনেকুৱা নহয় একো প্ৰব্লেম নাই যিমানখিনি পাৰে ফেনেকি ল'ব আপোনালোকৰ ওচৰত যদি হেণ্ড ব্লেণ্ডাৰ আছে তেতিয়াহ'লে হেণ্ড ব্লেণ্ডাৰো ইউজ কৰিব পাৰে এতিয়া ইয়াত ফেটি লোৱা 2 টেবুল চামুচ দৈখিনি ভালদৰে ফেটি ল'ব লাগিব আৰু যেতিয়া ইয়াত দিব তেতিয়া গেছৰ ফ্লেমটো একেবাৰে স্লো ৰাখিব নহ'লে দৈখিনি সোনকালে ফাটি যাব ভালদৰে মিক্স কৰি লোৱাৰ পাছত দৈখিনি নিজে নিজে উতলিবলৈ দিব তাৰ পিছতেই মই পানী এড কৰিছোঁ আপোনালোকে গ্ৰেভিটো যিমান বিচাৰে সেই হিচাপমতে পানী দিব মই 1 কাপমান দিছোঁ গ্ৰেভিখিনি উতল অহাৰ পাছত ইয়াত অকণমান গৰম মছলা দি দিছোঁ আৰু এইখিনি সকলো মিক্স কৰি পানী অকণমান দেৰি সিজিব দিম আৰু নমাবৰ সময়ত ফ্ৰাই কৰি থোৱা কণীকিফাল আৰু লগতে আলুখিনি দি সকলোখিনি ভালদৰে সাৱধানে মিক্স কৰি আমি অকণমান ঢাকনখন লগাই ৰাখি থৈ দিম আৰু ইয়া আমাৰ টেষ্টি বইল আণ্ডা কাৰী ৰেডি হৈ গ'ল ওপৰত অকণমান মই ধনিয়া পাত ছটিয়াই দিছোঁ আশা কৰিছোঁ ৰেচিপিটো ভাল পালে বুলি আৰু যদি ভাল পালে প্লিজ মোক ভিডিঅ'টোক এটা লাইক দি দিব আৰু মোৰ চেনেলটোক প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নতুন ৰেচিপি লৈ আকৌ পুনৰ লগ পাম তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই